শান্তি ধৰ্ম বুলি কব মই যদি পাৰিলোহেঁতেন নহয় মই আজি কৈছো স্পষ্টকে কৈছো মই যদি পাৰিলোহেঁতেন বিশ্বৰ প্ৰত্যেকখন কোৰাণ যিমান আছে সব একলগ কৰি জ্বলাই দিলোহেঁতেন আৰু যেতিয়ালৈকে কোৰাণ থাকিব যেতিয়ালৈকে ইছলাম নামৰ ধৰ্ম থাকিব বাবাই এয়া হৈছে চৰিত্ৰ, এয়া হৈছে বাবা ভণ্ডসকলৰ চৰিত্ৰ। সত্যৰঞ্জন বৰাই মুছলমানৰ ভুল ধৰিবলৈ গৈ তেওঁ যে নিজৰ ধৰ্মীয় বাবাসকলৰ ভুল বুজাৰ প্ৰয়োজনো নাই। এনেকুৱা হিন্দুৰ চৰিত্ৰক লৈ হিন্দুৰ বিষয় লৈ বুজিবলৈ আমাৰ একো প্ৰয়োজন নাই। হিন্দু হোৱাটো দূৰৰ কথা। আজিকালি বৰ্তমান হিন্দু মানুহে নিজৰ ধৰ্ম ত্যাগ কৰি অন্য ধৰ্ম লৈ আছে। নিজৰ ধৰ্ম ৰক্ষা কৰাটো সত্যৰঞ্জনৰ দৰে আৰু কিছুমান পণ্ডিতসকলৰ দৰে, অভদ্ৰ পণ্ডিতসকলৰ দৰে ব্যক্তিৰ কাম নহয়। তহঁতৰ দৰে যিবোৰ অভদ্ৰ ভণ্ড, অভদ্ৰ ননচেন্স বদমাছসকলৰ কাৰণে মানুহে হিন্দু ধৰ্মটোক ত্যাগ দিবলৈ লৈছে, হিন্দু ধৰ্ম আৱৰ্জনা বুলি মানুহে ভাবিবলৈ লৈছে। তই মুছলমানক নীতি শিক্ষা দিবলৈ আহিছ সত্যৰঞ্জনে, তই মুছলমানক নীতি শিক্ষা দিয়াৰ আগত নিজৰ ধৰ্মটোৰ নীতি শিক্ষা নিজেই জ্ঞান কৰি পেলাই অন্য ধৰ্মক লৈ উপলঙা কৰিবি বা ঠাট্টা মস্কৰা কৰিবি, বুজিছ? নিজৰ ধৰ্মটোকে আগতে প্ৰাধান্য দি পেলাই আগুৱাই যা, তাৰপিছত মুছলমানৰ পিছত লাগিবি। মুছলমানক লৈ তই আজীৱন বৈ কথা পাতিবি, ময়ো আজীৱন যিমান দিনলৈকে জীয়াই থাকিম সিমান দিনলৈকে তোৰ প্ৰতিবাদ কৰি থাকিম। এইমাত্ৰ দেখুৱাইছোঁ ৰাম ৰহিমে এতিয়া ক'ত আছে, পণ্ডিত বাবাসকলে ক'ত কি কৰিছে নজনা নহয়, চবৰে জনা আছে। তই ধৰ্ষণ কৰা অকল মুছলমানক কৈ আছ, বায়ুদাতা চাই ল, ইণ্ডিয়াৰ ভিতৰত কোন আটাইতকৈ বেছি জড়িত হৈ আছে? আমাক হয় ইছলামিক চিন্তা হ'ব, ইছলামিক চিন্তাধাৰা আমি কৰিব নালাগে। ইছলামিক চিন্তাধাৰা কোৰআনে নিজেই কৰি আছে, কোৰআনে নিজেই কৰি আছে। বৰ্তমান ইছলাম এই কোৰআনখন ঘৰে ঘৰে, মানুহৰ ঘৰে ঘৰে আছে, গোটেই ইউৰোপ, গোটেই এছিয়া, গোটেই ৱৰ্ল্ডৰ ঘৰে ঘৰে এই কোৰআন শ্বৰীফখন আছে, বুজিছ? তই মই ইছলামৰ চিন্তা কৰিব নালাগে। আৰু এটা কথা সি কৈছে, সত্যৰঞ্জনে এটা কথা কৈছে, আপোনালোকক স্পষ্ট শুনাই লওক, তাৰপিছত কথা কৈছে। সত্যৰঞ্জনে যদি ঘৰে ঘৰে গৈ যদি কয় বোলে সত্যৰ মুছলমান বেয়া, মুছলমান বেয়া, কিন্তু মুছলমান কেতিয়াও প্ৰকৃততে বেয়া নহয়। কিছু সংখ্যক মুছলমান বেয়া হ'ব পাৰে, গোটেইটো মুছলমান কেতিয়াও বেয়া নহয়। আৰু কোৰআন শ্বৰীফখনৰ কথা সি যে কৈছে, কোৰআন শ্বৰীফখন জ্বলাই দিব, মই ভিডিঅ'টো শুনাই দিছোঁ আপোনালোকক। মুছলমানে তাৰপিছতে নিজকে শান্তি ধৰ্ম বুলি ক'ব, মই যদি পাৰিলোহেঁতেন নহয় মই আজি কৈছোঁ স্পষ্টকৈ কৈছোঁ মই যদি পাৰিলোহেঁতেন বিশ্বৰ প্ৰত্যেকখন কোৰাণ যিমান আছে চব একলগ কৰি জ্বলাই দিলোহেঁতেন আৰু যেতিয়ালৈকে কোৰাণ থাকিব যেতিয়ালৈকে দুই তিনিটামান ভিডিঅ'ৰ কিছু অংশ দেখুৱাইছোঁ। এই ভিডিঅ'খিনিৰ অংশৰ পৰা আপোনালোকে নিশ্চয় অলপ অলপ কিবা নহয় কিবা বুজিবলৈ পাইছে। মই চমু চমু কৰি ভিডিঅ'টোৰ জৰিয়তে মই সত্যৰঞ্জনক ক'ব বিচাৰিছোঁ যে সত্যৰঞ্জনে যিটো অভদ্ৰামী কৰি আছে, যিখন সমাজত শান্তি সম্প্ৰীতি অতীতৰ পৰা অটুট হৈ আহিছে, শক্তিশালী হৈ আহিছে, যিখন ভাৰত নিৰপেক্ষ, ধৰ্ম নিৰপেক্ষ হৈ আহিছে, ভাৰত এই যিটো ভাতৃত্ববোধ নষ্ট কৰাৰ কাৰণে সত্যৰঞ্জনে সদায় সদায় একো একোটা টপিক লৈ আহে। প্ৰায় মাজে সময়ে সি অকল ইছলাম ধৰ্মাৱলম্বী লোকৰ ওপৰত বিপক্ষে কথা মাতি সি সমাজখনক এটা মেছেজ দিব বিচাৰিছে যে মুছলমান মানুহখিনিয়ে নেকি সৰ্বনাশ, মুছলমান ধৰ্মটোকে নেকি সৰ্বনাশ। এইবোৰ মেছেজে কি বুজায়, মানে মুছলমান মানে কি মানুহ বেয়াই নেকি? ইয়াৰ উপৰি সি কয় যে কোৰাণ শ্বৰীফখন যদি তাৰ শক্তি থাকিলে হয় জ্বলাই দিব। ই ডাঙৰ কথা কৈছে, বুজি ল'লে হ'ল সত্যৰঞ্জন বৰা? তোমাক আকাৰ ইংগিতত বহুতে মানুহে ফোনা ফোন কৰে, কিন্তু মই আজিলৈ ফোন কৰা নাই। মোক পাৰিলে কণ্টেক্ট নম্বৰটো দিবা, মই ফোন কৰিম, তোমাৰ লগত ফোন কৰি তোমাক কিছুমান কথা ক'ম।
হিন্দু সমাজৰ যিটো নীতি আদৰ্শ ভাল সৌন্দৰ্য এই সৌন্দৰ্যটোক নষ্ট কৰি আছে। এই কথাটো কিন্তু মই বহুত আগতে ৰাইজক দুই এবাৰ কৈছোঁ যে অসমৰ ৰাইজ জনসাধাৰণ যিসকল সঠিক হিন্দু ধৰ্মাৱলম্বী লোক তেওঁসকলে কিন্তু তাৰ ওপৰত নজৰ দিব লাগে আৰু এটা বিশাল মনৰ এটা ধৰ্ম তৰঞ্জনৰ দৰে যিবোৰ য়তি নৰসিংহনন পতি যিবোৰ আৱৰ্জনা এই আৱৰ্জনাবোৰে হিন্দু ধৰ্মৰ কলংক যিবোৰ আৱৰ্জনা এইবোৰে মানে হিন্দু ধৰ্মক কেতিয়াও অগ্ৰগতি কৰিব নিদিয়ে উন্নতি কৰিব নিদিয়ে। বিশেষ দীঘল নকৰোঁ ভিডিঅ'টো।